Okay, students, this is my class on condensed matter physics, particularly for BSc major students, 6th sem major students. This is my lecture 3, crystal structure. Uh, in this lecture, I will cover mainly Miller indices and crystal planes. So we'll learn about Miller indices. What are Miller indices? Why they are used? And how crystal planes are represented with the help of Miller indices. Okay. First of all, let us discuss about Miller indices. Miller indices are used to represent the directions and the planes in a crystals. Miller indices is a group of smallest integers which represent a direction or a plane. Miller indices বিলাকক দুটা কাৰণত ইউজ কৰা হয় for two reasons. One, to represent directions. কাৰ directions? Plane বিলাকৰ. Crystal atom বিলাক যেতিয়া plane বিলাক বনাব atomবোৰে plane বিলাকক আমি বুজাবৰ কাৰণে represent কৰিবৰ কাৰণে আমাক কিবা এটা দৰকাৰ হ'ব. That is Miller indices. Crystal বিলাকত বহুত plane থাকে. Planeবোৰ এখন প্লেনক আমি বেলেগ বেলেগ নামাকৰণে ৰিপ্ৰেজেণ্ট কৰিম আৰু ডিৰেকশ্যন বুজাবৰ কাৰণেও মিলাৰ ইণ্ডিচ ইউজ কৰে প্লেনবিলাক বুজাবৰ কাৰণেও মিলাৰ ইণ্ডিচেছ ইউজ কৰে মিলাৰ ইণ্ডিচেছ এটা গ্ৰুপ অফ কিছুমান নাম্বাৰ দি আমি 102 101 201 এনেধৰণে আমি ৰিপ্ৰেজেণ্ট কৰোঁ প্লেনখনৰ ডিৰেকশ্যন বুজাবৰ কাৰণে অথবা প্লেনখন বুজাবৰ কাৰণে কোনখন প্লেনৰ মিলাৰ ইণ্ডিচ কিমান বা মিলাৰ ইণ্ডিচটো দিয়া থাকিলে আমি প্লেনখন বুজিব পাৰিম যে এখন প্লেনৰ মিলাৰ ইণ্ডিচ ইমান বা এই মিলাৰ ইণ্ডিচেছটোৱে এই প্লেনখন ৰিপ্ৰেজেণ্ট কৰিছে চাওঁ আমি ডিৰেকশ্যন কেনেকৈ বুজায় হাউ ডিৰেকশ্যনছ আৰ ৰিপ্ৰেজেণ্টেড বাই মিলাৰ ইণ্ডিচেছ হোৱাট ইউ হেভ টু ডু তোমালোকে কি কৰিব লাগিব চিলেক্ট এনি পইণ্ট অন দ্য ডাইৰেকশ্যন লাইন আদাৰ দেন দ্য অৰিজিন অৰিজিনৰ বাহিৰত থকা কোনোবা এটা পইণ্ট ডিৰেকশ্যন লাইনত থকা কোনোবা এটা পইণ্ট আমি চিলেক্ট কৰি ল'ব লাগিব নেক্সট ফাইণ্ড আউট the coordinates of the point in terms of the unit vectors along different axes. কি কৰিব লাগিব coordinate উলিয়াব লাগিব we have to find out coordinates that particular point যিটো point আমি select কৰিছোঁ সেই পইণ্টটোৰ coordinate উলিয়াব লাগিব in terms of vectors along different axes ভেক্টৰে আমি যিটো ম্যাগনিটিউড ল'ম বেলেগ বেলেগ ডিৰেকশ্যনত আমি ভেক্টৰবিলাক এক্সেছ বিলাকৰ ডিৰেকশ্যন থাকিব এ বি চি আমি কৈছিলোঁ অথবা a1 b1 c1 a1 a2 a3 এনেকৈও বুজাব পাৰোঁ so if you consider that a b c are three axes or xyz three axes সিহঁতৰ নিৰ্দিষ্ট এটা ভেক্টৰ থাকিব আমি প্ৰথমতে সেই পইণ্টটো কোঅৰ্ডিনেটটো উলিয়াব লাগিব we are to find out the coordinates in terms of x, y, z axis of that particular point. Next, specify negative coordinate with a bar on the top. কাৰ ওপৰত সেই সংখ্যাটো বা যিটো নাম্বাৰ থাকিব কোঅৰ্ডিনেটৰ তাৰ ওপৰত আমি বাৰ এডাল দি পেলাই সেইটো যে নিগেটিভ হয় কোঅৰ্ডিনেট চিষ্টেমত পজিটিভ থাকে নিগেটিভ থাকে so পজিটিভো হ'ব পাৰে নিগেটিভো হ'ব পাৰে if it is negative then how will represent will give a bar on the top মানে সংখ্যাটোৰ ওপৰত আমি বাৰ এডাল দি পেলাই তাক নিগেটিভ বুলি বুজাব লাগিব next divide them by the unit vector along the respective axis unit vector আমি তাক ডিভাইড কৰিব লাগিব সেই এক্সিছ ডালৰ x হ'ব পাৰে y হ'ব পাৰে z হ'ব পাৰে তাক আমি ডিভাইড কৰিম এক্সাম্পল ল'লে আমি কথাটো ক্লিয়াৰ হ'ব next we will find some examples convert the result into the smallest integers by suitable multiplication or division and express as UVW. It's a number. আমি কি কৰিব লাগিব এটো ৰেশনাল নাম্বাৰ
বা ফ্ৰেকশ্যনত থাকিলে নহ'ব। চ' আমি ডিভাইড কৰাৰ পিছত যদি ফ্ৰেকশ্যনত থাকে তেতিয়াহ'লে ফ্ৰেকশ্যনত নহ'ব, তাক আমি চিম্পল বা স্মলেষ্ট ইণ্টেজাৰত কৰিব লাগিব, আটাইতকৈ সৰু ইণ্টেজাৰলৈ কনভাৰ্ট কৰিব লাগিব। কেনেকৈ কনভাৰ্ট কৰিম? হয় তাক মাল্টিপ্লাই কৰিব লাগিব কিবা এটা সংখ্যাৰে, অথবা আমি ডিভাইড কৰিব লাগিব। Okay, let us see some other examples. In next case you see Miller indices of directions. যে আমি ডিছকাছ কৰিছিলোঁ যে মিলাৰ ইণ্ডিচেছ দুটা কামত ব্যৱহাৰ কৰা হয়, ডাইৰেকশ্যন বুজাবৰ কাৰণে ইউজ কৰোঁ, অথবা আমি তাৰ প্লেনবিলাকৰ ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে ইউজ কৰোঁ। ডাইৰেকশ্যন বুজাবৰ কাৰণে আমি কেনেকৈ ইউজ কৰোঁ, এটা দুটা এক্সাম্পল দিয়া হৈছে। চ' দিছ ইজ কিউবিক ক্ৰিষ্টেল, এক্স আছে, ৱাই আছে, জেড আছে। ধৰি ল'লোঁ আমি 110 এই ডিৰেকশ্যনটো বুজাইছে। ইয়াত এই এৰ' মাৰ্কটো যিটো ডিৰেকশ্যন বুজাইছে এইটো এক্স ডাইৰেকশ্যনত আছে। চ' এক্স ডাইৰেকশ্যনত আমি এই পইণ্টটো যদি লওঁ, ইফ উই টেক দিছ পইণ্ট, এৰ'টোৰ হেডটো য'ত আছে এই পইণ্টটো যদি আমি এইটো দিছ ইজ এ চিম্পল কিউবিক ষ্ট্ৰাকচাৰ। চ' দিছ ইউনিট ভেক্টৰ ইট ইজ 1, ছাপ'জ দিছ ইজ 1, এটা লেংথক আমি 1 বুলি কৈছোঁ। এইটো এটা ইউনিট চেল 1, এক্সতে 1ত কাটিছে, ছেকেণ্ডটোৱে ৱাই বুজাব, এইটো ৱাইত কিমানত কাটিছে। চ' ৱাই ডাইৰেকশ্যনটো আমি ইয়াত ৱাই ডাইৰেকশ্যন এইটোৰ কাৰণে ৱাই ডাইৰেকশ্যন যিহেতু ৱাইৰ পৰা কোনো ডিৰেকশ্যন নাই, গতিকে 0। জেড ডাইৰেকশ্যনত জেডৰ লগতো জেডৰ কোঅৰ্ডিনেটটো ইয়াত 0। ডেট ইজ এট দিছ পাৰ্টিকুলাৰ পইণ্ট এক্সৰ কোঅৰ্ডিনেট 1, জেডৰ ৱাই কোঅৰ্ডিনেট 0 আৰু জেডৰ কোঅৰ্ডিনেট 0। Similarly, if we consider this line, this blue line, এই ব্লু লাইনটো যদি আমি চাওঁ, ইয়াক ৰিপ্ৰেজেণ্ট কৰিব লাগিব 110ৰে। 1টো কেলৈ হ'ল? চ' এই পইণ্টটোৰ কোঅৰ্ডিনেটটো কি হ'ব? চ' ইয়াত এক্স কোঅৰ্ডিনেটটো ইয়াত 1 হ'ব, ৱাই কোঅৰ্ডিনেট এইখিনিৰ পৰা এইখিনিলৈকে 1 আছে, এইটো 1 হ'ব। জেড কোঅৰ্ডিনেটটো যিহেতু জেডৰ লগত জেডৰ ফালে ওপৰ ফালেও যোৱা নাই, তলৰ ফালেও যোৱা নাই, জেডটো যিহেতু ওপৰলৈ গৈছে পজিটিভ, তললৈ গ'লে নিগেটিভ, চ' জেড কোঅৰ্ডিনেট ইজ 0। চ' টু ডাইৰেকশ্যন ডেট ইজ মিলাৰ ইণ্ডিচেছ, এই ডাইৰেকশ্যনটো বুজাবলৈ আমি কি ল'ম? মিলাৰ ইণ্ডিচ 110। চ' ব্লু লাইন ইজ ৰিপ্ৰেজেণ্টেড বাই 110। ঠিক তেনেকৈ 0 to 1, 0 to 1 কেনেকৈ হ'ব? আমি এই ডাইৰেকশ্যনটো যদি লওঁ, চি য'ত দিয়া আছে, চি য'ত দিয়া আছে, এইটো এটা হাফ, জেড এক্সিছত ইয়াত হাফ, ডেট ইজ 1/2, ৰাইট? 0 এক্স এক্সিছত কি হ'ব? এক্স এক্সিছত আমি এক্সৰ ফালে আমি যোৱাই নাই, এইটো অৰিজিন। চ' এক্সৰ ফালে আমি পজিটিভৰ ফালে যোৱা নাই, নিগেটিভৰ ফালে যোৱা নাই, গতিকে এক্সৰ কোঅৰ্ডিনেটটো 0। চ' ৱাই কোঅৰ্ডিনেটটো আমি কিমান আহিছোঁ? 1 আহিছোঁ, 0, 1 এণ্ড হাফ। চ' আমি ষ্টেপ মতে 0 এক্সৰ কোঅৰ্ডিনেট 0, ৱাই কোঅৰ্ডিনেট 1 আৰু জেডৰ কোঅৰ্ডিনেট হাফ। কিন্তু মই কৈছোঁ যে ভগ্নাংশ বা ফ্ৰেকশ্যনত থাকিব নোৱাৰে, হাফ হ'ব নোৱাৰে, গতিকে আমি 0, 1 আৰু হাফ আছে, তাক আমি যদি 2ৰে মাল্টিপ্লাই কৰি দিওঁ 0 হ'ব, 1ক 2ৰে মাল্টিপ্লাই কৰিলে 2 হ'ব, আৰু হাফক 2ৰে মাল্টিপ্লাই কৰিলে 1 হ'ব। গতিকে ইয়াৰ ডাইৰেকশ্যনটোৰ যিটো মিলাৰ ইণ্ডিচ হ'ব 0 to 1 হ'ব। ঠিক তেনেকৈ আমি বাকীকেইটা এইডালো আমি 1, 1, 1 বুলি পাম। আকৌ এই ডিৰেকশ্যনটো, এইটো ডায়েগ্ৰামত যদি চাওঁ, ইয়াৰ ডিৰেকশ্যনটো 1, 1, 1 বুলি পাম। আৰু এই য়েল্ল' কালাৰ যিডাল আছে এই ডায়েগ্ৰামটো, ছেকেণ্ড ডায়েগ্ৰামত য়েল্ল' কালাৰডাল ইয়াৰ 0, 1, 2 বাৰ, মানে জেডৰ নিগেটিভ হৈছে। কেলৈ নিগেটিভ হৈছে? জেডটো তললৈ আহিছে, ঠিক আছে? এই প্লেনখন বা এই পইণ্টটো কোঅৰ্ডিনেটটো উলিয়াবলৈ যাওঁতে জেডৰ কাৰণে আমি তললৈ আহিছোঁ, ঠিক আছে? ইয়াতো আমি 2ৰে মাল্টিপ্লাই কৰাৰ পিছত 0, 1, 2 বাৰ পাম। অ'কে, চ' I think you will calculate this, you will draw the diagram and to try to understand
how to represent directions with the help of Miller indices. Okay, let us go for the next slide. In this slide, how to represent a plane with the help of Miller indices, let us discuss. Miller indices to keneke William, this is important. How to find out Miller indices? Miller indices find the intercepts of the plane with the three axes. Tinidal axis of intercept bilak William. P Q R এইকেইটা হ'লগে ইণ্টাৰচেপ্ট কেইটাৰ কিমান কাটিছে যদি 1 হয় পি ঠাইত 1 হ'ব যদি হাফ হয় হাফ হ'ব এ এক্সিছ মানে এক্স এক্সিছ বি মানে ৱাই এক্সিছ চি মানে জেড এক্সিছ অ'কে চ' পি কিউ আৰ এইকেইটা হ'ল ইণ্টেজাৰ মানে ইণ্টাৰচেপ্ট কিমানত কাটিছে ইণ্টাৰচেপ্ট কেইটা প্ৰথমতে আমি ইণ্টাৰচেপ্ট কেইটা উলিয়াই ল'লোঁ টেক দ্য ৰেচিপ্ৰকেলছ অফ দ্য নাম্বাৰ্ছ সেই ইণ্টাৰচেপ্ট কেইটা যিকেইটাত কাটিছিলে সেই নাম্বাৰকেইটা আমি ৰেচিপ্ৰকেল ল'ম যদি এইটো যদি 2 হয় তেতিয়াহ'লে 1/2 হ'ব এইটো যদি 1 হয় তেতিয়া 1/1 1 হ'ব এইটো যদি আকৌ 2 হয় তেতিয়াহ'লে 1/2 হ'ব চ' ইণ্টাৰচেপ্ট কেইটা আমি উলিয়াম কাৰ উলিয়াম ইণ্টাৰচেপ্ট পি কিউ আৰু আৰ এই ইণ্টাৰচেপ্ট কেইটাৰ আমি এক্স এক্সিছত কিমানত কাটিছে ৱাইত কিমানত কাটিছে জেডত কিমানত কাটিছে সেইকেইটাই হ'ল ইণ্টাৰচেপ্ট চ' সিহঁতৰ আমি কি কৰিম ৰেচিপ্ৰকেলখিনি ল'ম আমি নেক্সট ষ্টেপত থাৰ্ড ষ্টেপত আমি কি কৰিম সিহঁতক আমি ৰিডিউচ দ্য থ্ৰী স্মলেষ্ট ইণ্টেজাৰ্ছ এইচ কে এল বাই চুইটেবল মাল্টিপ্লিকেশ্যন অৰ ডিভিজন এই কথাটো আমি এক্সাম্পল ল'লে বুজি পাম উইল গ' ফৰ দ্য এক্সাম্পল নেক্সট পি কিউ আৰটো মানে ইণ্টেজাৰ নহ'ব পাৰে পি কিউ আৰ ফ্ৰেকশ্যনত থাকিব পাৰে 1/2 1/3 এনেকৈ থাকিব পাৰে গতিকে ইহঁতক আমি ফ্ৰেকশ্যনত ৰাখিব নালাগিব ইহঁতক আমি স্মলেষ্ট ইণ্টেজাৰত কনভাৰ্ট কৰিব লাগিব তলৰকেইটা আমি এলচিএম লৈ এলচিএমটোৱে মাল্টিপ্লাই কৰি দিলেও আহি যাব চ' কেতিয়াবা মাল্টিপ্লিকেশ্যন কৰিব লাগিব বা কেতিয়াবা ডিভিজন কৰিব লগা হ'ব পাৰে অ'কে চ' লেট আছ চি চাম এক্সাম্পলছ Miller indices of the plane এই স্কেল কেনেকৈ বুলি আমি চাওঁ কি কাৰণে আহে কামত নিগেটিভ ইণ্ডিচেছ আৰ ইণ্ডিকেটেড বাই এ বাৰ অন দ্য টপ আৰু কেইটামান কথা ইম্পৰ্টেণ্ট কথা জড়িত হৈ আছে আগৰ নিচিনাকৈ ডিৰেকশ্যনত আমি যিটো কৰিছোঁ যদি নিগেটিভ হয় ইণ্টাৰচেপ্টটো নিগেটিভ বুলি আমি ধৰি লওঁ ইণ্ডিচেছ নিগেটিভ হয় তেতিয়াহ'লে এডাল বাৰ দিব লাগিব 110 আছে যেনিবা 1ৰ কোনোবা এটা নিগেটিভ ডাইৰেকশ্যনত আছে এক্সটো তেতিয়াহ'লে আমি তাত 1/10 এনেকৈ দিম চম ইণ্ডিচেছ চেম ইণ্ডিচেছ ফৰ পেৰেলেল প্লেনবিলাকৰ কাৰণে সাধাৰণতে ইণ্ডিচেছবিলাক একে হয় এ ফেমিলি অফ ক্ৰিষ্টেলগ্ৰাফিকেলি ইকুইভেলেণ্ট প্লেনছ নট নেচেচাৰী পেৰেলেল হ'ব লাগে বুলি কথা নহয় যে পেৰেলেল নহ'লেও এটা ফেমিলি গ্ৰাফিকেলি যদি ইকুইভেলেণ্ট প্লেন থাকে তেতিয়াহ'লে সেই প্লেনবিলাকৰ এটা ফেমিলি থাকে আৰু সেই ফেমিলিখিনি আমি এই স্কেলেৰে বুজাব পাৰোঁ সিহঁতৰ ফেমিলি বুলি ক'ব পাৰোঁ এনেকুৱা ব্ৰেকেট দি পেলাই চ' নেক্সট লেট আছ গ' ফৰ দ্য এক্সাম্পলটো আমি চাওঁ এক্সাম্পলটোত আমি দেখিছোঁ যে এখন প্লেন আছে কেনেকুৱা প্লেন আছে প্লেনখনে 3ডাল এক্সিছলৈকে কাটিছে আমি এতিয়া মিলাৰ ইণ্ডিচেছ কেনেকৈ উলিয়াম এইটো এটা ভেৰি গুড এক্সাম্পল let us see how index system for a crystal planes are represented are taken this is all our direction a1 a2 direction that is x-axis will dhori lua a2 it represents y-axis suppose and a3 it represents z-axis suppose so a plane khone a1 ot code katise a1 ot A1 ত 1/3 মানে 1 2 3 এক্স এক্সিছত 1/3 কাটিছে ঠিক আছে আকৌ ৱাই এক্সিছত ক'ত কাটিছে ৱাই এক্সিছত হাফত কাটিছে হাফ মানে আধাত কাটিছে এণ্ড জেড এক্সিছকো হাফত কাটিছে অ'কে চ' আমি ইণ্টাৰচেপ্টবিলাক পাইছোঁ যদি এই প্লেনখন হয় মানে হাফ মানে কি হাফত নহয় 1 2 3 মানে 3 টাইমছ আমি যদি এইটো কওঁ এই এক্সিছডাল এইখিনিৰ পৰা এইখিনিলৈকে এক্স এক্সিছ তেতিয়াহ'লে ইয়াৰ 3 টাইমছত কাটিছে
So A3 axisত 2 টাইমছত কাটিছে, A2 axisকো 2 টাইমছত কাটিছে। So ইউনিট চেলটোত এই আমি যিটো ডাঠকৈ দিছোঁ A1 টো 1ত শেষ হৈছে, মানে A1ৰ 3 টাইমছত এই প্লেনখনে কাটিছে, এক্স এক্সিছৰ 3 টাইমছত কাটিছে, তেতিয়াহ'লে ইয়াৰ ইণ্টাৰচেপ্টটো কি হ'ব? 3 হ'ব, 3A1 হ'ব, 3A1। অ'কে, চ' পি ভেলুটো হ'ব ইয়াত 3A1। আকৌ ৱাই এক্সিছত ক'ত কাটিছে? দুগুণত কাটিছে, ত' 2A2 হ'ব, 2A2। অ'কে, চ' চিমিলাৰলি জেড এক্সিছত ক'ত কাটিছে প্লেনখনে? 2 টাইমছত কাটিছে, চ' 2A3। অ'কে, এতিয়া আমি ৰেচিপ্ৰকেল ল'ম। কাৰ ৰেচিপ্ৰকেল ল'ম? এইকেইটা পি কিউ আৰ, ইহঁতৰ ৰেচিপ্ৰকেল ল'ম। ইণ্টাৰচেপ্টকেইটা 3, 2 আৰু 2 ৰেচিপ্ৰকেল ল'লে কি হ'ব? 1/3, 1/2 আৰু 1/2। চ' এইকেইটা হ'ল সিহঁতৰ ৰেচিপ্ৰকেল। চ' দ্য স্মলেষ্ট 3 ইণ্টেজাৰ্ছ হেভিং দ্য ছেইম ৰেচিঅ' আৰ, এইটো এটা, ইয়াক আমি ৰেচিঅ'লৈ নিব লাগে। ইয়াক যদি আমি 6ৰে মাল্টিপ্লাই কৰি দিওঁ তিনিটাকে, কাৰণ 2 আৰু 3ৰ এলচিএম হ'ল 6ৰে যদি মাল্টিপ্লাই কৰি দিওঁ, 3য়ে 6ক কাটিলে মানে দুবাৰ যাব, 2য়ে কাটিলে তিনিবাৰ যাব, 2য়ে কাটিলে তিনিবাৰ যাব, গতিকে 2, 3, 3, 2, 3, 3। তেতিয়াহ'লে এই প্লেনখনৰ মিলাৰ ইণ্ডিচেছ হ'ব 2, 3, 3। তাৰমানে HKLৰ ভেলু হ'ব 2, 3, 3। This is a very nice example. So you can easily represent any plane with the help of Miller indices. Okay, let us see some other examples. It's an example, no? Determine Miller indices of a plane. A plane can dhori lo amak dise. So we have to find out its Miller indices. Okay. So prothomete ami sao intercept kitat. Edal x axis, edal y axis, edal z axis. Okay. Intercept bilak ami sao je a plane khone this is a plane, very nice figure. A plane khone x axis kot katise, হাফত কাটিছে। মানে আমি যদি এইডাল ইউনিট ইয়াৰ ইউনিট ভেক্টৰটো এ বুলি ধৰোঁ, তেতিয়াহ'লে A/2 হ'ব। দিছ ইজ A/2 ইণ্টাৰচেপ্ট। ৱাই এক্সিছত আকৌ কিমানত কাটিছে? এই গোটেই ৱাই এক্সিছৰ আমি ইউনিট ভেক্টৰটো বি হয়, বিক যদি আমি 3 ভাগ কৰোঁ, তেতিয়াহ'লে 1, 2, 3, 1, 2, 3, তাৰমানে 2/3। এই পাৰ্টটো হ'ব, এই পইণ্টটো হ'ব 2/3। অ'কে, ইয়াৰ ইণ্টাৰচেপ্টটো হ'ব 2/3। এই ইউনিট এক্সিছটো, এই এক্সিছটো ৱাই এক্সিছৰ যিটো ইউনিট ভেক্টৰ বিক যদি আমি 3টা ভাগ কৰোঁ, তাৰ 2টা ভাগত প্লেনখনে কাটিছে, তাৰমানে 2b/3, টুৱাইচ b/3 ইয়াৰ ইণ্টাৰচেপ্ট। আৰু ইয়াত যিহেতু জেড এক্সিছক কটাই নাই, জেড এক্সিছডাল এই প্লেনখনৰ পেৰেলেল, গতিকে এইটো ইনফাইনিটি। জেড এক্সিছক এই প্লেনখনে কটা নাই, গতিকে ইনফিনিটিত আছে। অ'কে, চ' এতিয়া আমি ৰেচিপ্ৰকেল ল'ম। কাৰ ৰেচিপ্ৰকেল ল'ম? ইয়াত পি ভেলু হ'ল এৰ লগত যিটো আছে সেইটো পি ভেলু হ'ব 1/2। দ্য কোএফিচিয়েণ্ট অফ এ ইজ 1/p। পি ইজ ইকুৱেল 1/2, কিউ ইজ ইকুৱেল ইয়াত 2/3, আৰু আৰ ইজ ইকুৱেল ইনফাইনিটি। চ' ইহঁতৰ ৰেচিপ্ৰকেলকেইটা হ'ল এইকেইটা। চ' তেতিয়াহ'লে 1/2 আৰু 2/3 এইকেইটাক যদি আমি স্মল ইণ্টেজাৰ কৰিবলৈ যাওঁ, তেতিয়াহ'লে কি হ'ব? 4, 3, 4, 3, 0। অ'কে, এইচৰ ভেলু 2 আহিল, কে ভেলু 3/2 আহিল। মানে ৰেচিপ্ৰকেলকেইটা, এই পিক যদি আমি ৰেচিপ্ৰকেল লওঁতে 2 হ'ব, কিউক যদি ৰেচিপ্ৰকেল লওঁ 3/2 হ'ব। চ' ইনফিনিটিক যদি ৰেচিপ্ৰকেল লওঁ 1/infinity = 0 হ'ব। তাৰমানে এতিয়া 2, 2/3 আৰু 0 ইহঁতক আমি ইণ্টেজাৰলৈ লৈ যাব লাগে। তেতিয়াহ'লে তলত কি আছে? 2 আছে, নহয় জানো? চ' 2ৰে মাল্টিপ্লাই কৰি দিব লাগিব চবকে, তেতিয়া তলত 2টো নাইকিয়া হৈ যাব, ফ্ৰেকশ্যনটো আমি এটা চিম্পল ইণ্টেজাৰ হৈ যাব। চ' 2ৰে মাল্টিপ্লাই কৰাৰ লগে লগে 2 to 4 হৈ যাব, 3/2 to 2 কেঞ্চেল যাব, অকল 3 থাকিব, 0 to 0 হৈ থাকিব। তেতিয়াহ'লে এই প্লেনখনৰ মিলাৰ ইণ্ডিচেছ হ'ব 4, 3, 0। এইচৰ ভেলু 4, এলৰ ভেলু 3, কেৰ ভেলু 0।
গতিকে এই প্লেনখন বুজাব হ'লে আমি মিলাৰ ইণ্ডিচেছ ইউজ কৰিব লাগিব 430 so very nice example let us go for other examples ইয়াত আমি কেইটামান ফিগাৰ দেখিছোঁ cubic simple cubic structure this structure is simple cubic structure in this structure you see here 100 এই প্লেনখন আমি চাইছোঁ এখন প্লেন আমি চাওঁ বাৰু এই প্লেনখনে এক্স এক্সিছ এডাল যদি এক্স এক্সিছ হয় এক্স এক্সিছ ক'ত কাটিছে 1ত কাটিছে কিন্তু y এক্সিছৰ লগত ই পেৰেলেল হৈ আছে y এক্সিছক কেতিয়াও কটা নাই z এক্সিছডাল যদি ওপৰলৈ আছে বুলি ধৰ জেডৰ লগতো ই পেৰেলেল হৈ আছে গতিকে ইয়াৰ মিলাৰ ইণ্ডিচেছ হ'ব 100 দেখা দেখিকে আমি ইমান নুলিয়ালেও হ'ব কাৰণ 1ৰ ৰেচিপ্ৰকেল 1এ হ'ব ঠিক তেনেকৈ এইখন প্লেন যদি আমি চাওঁ তেতিয়াহ'লে এডাল যদি এক্স এক্সিছ হয় এক্সত 1ত কাটিছে ৱাইত 1ক কাটিছে আৰু জেডৰ লগত সি পেৰেলেল হৈ আছে গতিকে ইয়াৰ মিলাৰ ইণ্ডিচেছ হ'ব 110 এনেধৰণে আমি বাকীখিনি ফিগাৰৰ মিলাৰ ইণ্ডিচেছ উলিয়াব পাৰিম এইখন 4 নম্বৰ ফিগাৰটো তলৰ ফিগাৰটো আমি চাওঁ এই ফিগাৰটোত প্লেনখনে ক'ত কাটিছে এক্স এক্সিছৰ আধাত কাটিছে অ'কে তো ইয়াৰ হাফ এ হ'ব হাফ এ যদি ৰেচিপ্ৰকেল ন 2 হ'ব গতিকে 2 এখনত 2 হৈ গ'ল এক্সৰ ভেলু 2 আহিলে কেৰ ভেলু 0 হ'ব কাৰণ y লগত পেৰেলেল হৈ আছে জেডৰ ভেলু 0 হ'ব কাৰণ জেডৰ লগত পেৰেলেল হৈ আছে পেৰেলেল হ'লে 0 হৈ যায় গতিকে এই প্লেনখনক আমি 200ৰে ৰিপ্ৰেজেণ্ট কৰিব পাৰিম এইখন প্লেনত আমি নিগেটিভ হ'লে কি হ'ব দেখাইছোঁ এইটো যদি এক্স এক্সিছ হয় তো এই প্লেনখনে এফালে পজিটিভ আছে সিফালে নিগেটিভ আছে চ' দিছ প্লেন কাটছ এক্স এক্সিছ ইন দ্য negative direction so 1 bar 0 কেলে হ'ল y লগত পেৰেলেল হৈ আছে z ৰ লগত পেৰেলেল হৈ আছে কিন্তু xৰ নেগেটিভ এক্সিছত কাটিছে so it is 1 bar 0 very nice example let us go for another some examples এটো cubic structure crystal plane বেলেগ বেলেগ crystal plane আছে ইয়াতো কেইখনমান প্লেন আছে আমি কেইটামান এক্সাম্পল দেখিছোঁ ইয়াত ফাৰ্ষ্ট এক্সাম্পলটো চোৱা ফাৰ্ষ্ট এক্সাম্পলত ওপৰ প্লেনখন একেবাৰে ওপৰ প্লেনখন কালাৰ কৰা আছে ব্লু কালাৰ কৰা আছে এই প্লেনখন কি হ'ব ই এক্সক কাটিছেনে এক্সক নাই কটা এক্সৰ লগত পেৰেলেল হৈছে সেইকাৰণে 0 y কাটিছেনে y এক্সিছক নাই কটা ডেট ইজ y মিলাৰ ইণ্ডিচেছ 0 হ'ল জেডক কিন্তু 1ত কাটিছে কাৰণ এইটো ইউনিট চেলৰ এইটো 1এ হ'ব 1ত কাটিছে গতিকে 001 হ'ব এনেধৰণে আমি গোটেইখিনি চাব পাৰোঁ সেকেন্ড ফিগাৰটো চোৱা সেকেন্ড ফিগাৰটো এইখন প্লেন ফ্ৰণ্টত থকা প্লেনখনে 1ত কাটিছে এখন আগতে আমি পাইছিলোঁ বাকীবিলাকৰ 0 গতিকে 100 এখনৰ এইফালৰ প্লেনখনত তোমাৰ এক্সৰ লগত সি পেৰেলেল হৈ আছে প্লেনখন 3 নম্বৰ ফিগাৰটোত এক্সৰ লগত পেৰেলেল হৈ আছে আৰু y লগত y যেহেতু y কাটিছে 1ত 1 হ'ল জেডৰ লগত পেৰেলেল হৈ আছে গতিকে 010 হ'ল ঠিক আছে এই ফিগাৰটো চাওঁ আমি 4 নম্বৰ ফিগাৰটোত প্লেনখন কেনেকুৱা প্লেনখন এক্সত কাটিছে এই প্লেনখন হেলনীয়া হৈ আছে এক্সক কাটিছে 1ত কাটিছে y লগত এই প্লেনখন পেৰেলেল হৈ আছে গতিকে 0 হৈ গ'ল 10 জেডক কিন্তু কাটিছে জেডৰ ইণ্টাৰচেপ্ট হ'ল 1 জেড এক্সিছত 1ত কাটিছে গতিকে 101 হ'ল তেনেধৰণে আমি প্ৰতিখন প্লেনক মিলাৰ ইণ্ডিচেছৰ সহায়ত ব্যৱহাৰ কৰিব পাৰোঁ we can represent each and every plane by using Miller indices okay so many examples are there এইটো ডায়াগ্ৰাম so একেবাৰে তলৰ লেফ্টৰ ডায়াগ্ৰামটো এই ডায়াগ্ৰামটোত আমি কি দেখিছোঁ 111 কি কাৰণে 1 এক্সত 1ত কাটিছে জেডত y কো 1ত কাটিছে জেডতো 1ত কাটিছে ঠিক আছে ডিফাৰেন্স আছে 1 মাইনাছ ইয়াত সেকেন্ড ডায়াগ্ৰামটো চাবা সেকেন্ড ডায়াগ্ৰামটোত কি হৈছে সেকেন্ড ডায়াগ্ৰামটোত এক্সত কাটা নাই এফালে কাটা নাই ৱাইট কিন্তু কাটিছে 1ত জেডক কাটিছে 1ত কিন্তু এই প্লেনখন যদি আমি তলফালে এই সাইডটো দেখা গৈছে এই প্লেনখনৰ এটা দেখা গৈছে দেখা দেখিকেই এক্সক কটা নাই এক্স এক্সিছক হি কটা নাই কিন্তু আমি যদি প্লেনখনে
আগবাঢ়ি আছে বুলি ভাবোঁ, তেতিয়াহ'লে এক্স ডাইৰেকশ্যনটো যদি নিগেটিভ ডাইৰেকশ্যনত আমি গুচি যায়, তেতিয়াহ'লে তাক কাটিব। ক'ত কাটিব? 1ত কাটিব। ডায়েগ্ৰামটোত স্পষ্ট নহয় যদিও আমি এই প্লেনখনে এক্স এক্সিছৰ নিগেটিভ ডাইৰেকশ্যনত কাটিব কাৰণ পেৰেলেল হোৱা নাই। ইট ইজ নট পেৰেলেল উইথ এক্স এক্সিছ। কাটিছে, কিন্তু নিগেটিভত কাটিবগৈ। আমি যদি ভাবি লওঁ যে এখন তললৈ বহাই দিছোঁ, তেতিয়াহ'লে এই প্লেনখনৰ নিগেটিভ ডাইৰেকশ্যনৰ 1ত কাটিব, মানে ইউনিট ভেলুত কাটিব। সেইকাৰণে 1 বাৰ 1 1। ঠিক তেনেকৈ এইখনো 1 বাৰ 1। ইয়াত ৱাই এক্সিছৰ নিগেটিভত গৈ কাটিবগৈ এই প্লেনখনে। ঠিক আছে? চ' ইন দিছ উই কেন ৰিপ্ৰেজেণ্ট ইচ এণ্ড এভৰি প্লেন উইথ দ্য হেল্প অফ Miller Indices. Okay, let us see next